मोटामुटी ভাল মানে কি হল আমি জুরহাট আহি আছো জুরহাটত আপনার হুন্ডাই এক্সেন্ট এখন সাম আৰু সাম নিম বুলি আহিছো আৰু দাদাজন হৈছে আপনার যিখন আমি গাড়ি চাবলৈ আহি আছো সেই গাড়িখন মেৰাপানীৰ পৰা দাদাজনে জুরহাটত লৈ লৈছে আৰু পাঁচখনৰ গাড়ি হয় তাকে আমি এক্সেন্টখন সাম 2015 মডেল হ'ব দেখা যাওক এটা চাবলৈ আহি আছো তাকে নিম বুলি উলাই মেলি আহিলোঁ আৰু আমার খুব মানে আবেগৰ পুৰুষখন লৈ মেলি আহিছো আৰু তাকে ভাল লাগিছে বোলে দাদু ভাই বোলে ভলছ ভাই मिला मिली आई लोहा तो आज ना लोहा जो कल अपना धेमाजी गई तर आते देरी हो गल और आज तर निजर गाड़ी कम आसानी तीन आलो बर्तमान देखा जाओ कि है इनके बोले ऊल् मिली आलो जोरहट पाम बोले तेजपुर दादा कई मानु आमक देखा जाओ कि है आपडेट तो चाहिए जोरहट पाल और भूख लगे मोको इन लगा ना बार खाई बटेकटा एन नोखा के लिए আমনি কইছে ভুগ লাগিছে তে খাই লৈছে আৰু বইলা মাংস চবৰাত খাই লও পছলা ভাজি দিছে মজা লাগিছে আৰু মাইনা হোটেল তো ফেমাস আপোনালোকে চিনি পায় জুরহাট বাইপাসত আছে মানু কি মাংস লগাই আলে ঠিক আছে ধন্যবাদ কৃষ্ণ ওকে ওকে ধন্যবাদ ধন্যবাদ जोरहाट अजंता बाइपासत आसो बर्तमान और इते फाइनली आम एक्सेंट एन ललो यून 2015 डिसेम्बर है 16 धरक अलमोस्ट गाड़ी टिपटप कंडिशन आसे पास्टनार है बगान एजन मेनेजारो है दादाजन गोहाई दादा बोली कब लगे ओरिजिनल आम नामरूपते घर इते मैंने ड्यूटी कर तो कले कथा पाती बोले भाई मोर तो गाड़ी एट आसा फाइनलि चालों क्या धरने कंडिशन पाल जी कैसे ये कंडिशन कंडिशन अलमोस्ट ठीक आस सब ठीक आसे बाहर बडी तो मैं देखा भर तो सब कि नीट एंड क्लीन कर सफा आसे ने भर तो मजा आसे ने ए सी रियर आपनर ए सी फेन तो आसे फाइव गियर है बाकी इंटेरियर कंडिशन बहुत धुनिया इंटेरियर आपनर ब्लूटूथ कनेक्शन आज म्यूजिक सिस्टम कम्पनी फिटेड बाकी स्टेरिंग कंट्रोल आसे चारिता पावर विंडो मिरर कंट्रोल आसे गाड़ी अलमोस्ट ठीक है और बाहर सैड तो मैं देखाई एक बार मिले अपना दाम तो कह दूम बार बाकी और चाई इतने जोरहाट की गाड़ी पाँ तक अलग दे वेट करते गरम उठी पाली बोले गरम बेसि उठी नी बोले बहुत गरम उठी तो चला बोले ए सिये चलो लगे ये कैसा मैं दूटा के विशाल भरा दी गाड़ी इने रखी थे ए सी चला चला कैसे दूटा के विशाल विशाल भरा दिन दिन भर ए सी पाई थी विशाल नागे मोर दूटी जगत गोटे तो ए सी है दिन विशाल बाकी आम जी गोहाई दादा है गोहाई दादा दूटा चाहपेटर पेकेट दी कारण इतना बगान मेनेजार गाड़ी लगने चाहपा खाने सूधा पाई दादा को बहुत बेसि थैंक यू है नी तेन कथा न बाकी बाहर से देखा बार अपना बाय बाय दादा बाकी आम भल्स पठियाल क्रूज खन अवस्था बेहद धूलि बाली लगे भल्स जागे अपना मराण और आम जागे अपना गोलाघाट सैडे जाऊँ दुखन एन गाड़ी आज चाय आँ एक आलो सोम मिली जाओ ना कि बाकी मैं दादू मैं इतना कई दिनों कारण बाहर थे ठिकना ना बोले बाकी गाड़ी बाहर कंडिशन तो सब एक्सेंट 2015 डिसेम्बर मडल है गाड़ी अलमोस्ट ठीक आ गाड़ी म्यूजिक सिस्टम सीधा बोला सीधा बोला ए बेटेरी खन फाले बोला ए सेलेरियो फाले बोला सेलेरियो खन पिछफाले हो कि ए महिले तो बैंड हो गया डम्पारे मारे है ना
তো বাকি গেছ গলি হ সাড়ে পাঁচটা মান বাজিল, পাঁচটা বত্রিশ হয়ে গেল। আর এটা আমি আহি আছো গোলাঘাট মিশন প্রতি, মানে এস টি সি তাত আহি আছো, তাতে এখন গ্র্যান্ড আইডিয়ান চাম, হুন্ডাই উঠাই আছো আজি যি পাইছো। আর এই লাখ টাকার ভিতর গাড়ি চাই আছো হ্যাঁ, পোয়া নাই, পালেও মানে তার কন্ডিশন ভাল নাপাও, এখানে উঠাবলে অকন দিগদারি পাই আছো। কিছু গাড়ি পাই যাও লাখ টাকার ভিতর, আর বহু মানে বিচারে কম দামত ভাল গাড়ি এখন লাগে, ভাল গাড়ি এখন লাগে, নাপাও ককাই, উপায় নাই আর। কেতিয়াবা যেদিন পাই আসলো দি আসলো, এতিয়া হে ফিগো সিগো পাবলৈকে নাইকিয়া হয়ে গেল, বিকি বিকি শেষ হয়ে গেল সব। মানুহবিলাক যিবিলাকে বিকে দাম বহুত বহুত লগাই দেয়, ডেৰ লাখ লগাই দিয়ে দশ চনের গাড়িখন, এগারো চনের গাড়িখন, বাবা আনিম কিমানত বিকিম কিমানত, মই নিবিকো ডেৰ লাখ টাকা, আন্ডার ওয়ান লাখসতে দিও, এতিয়া নাইকিয়া হয়ে আছে। আর এখানে এতিয়া অকনমান আপগ্রেড মডেলখিনি লৈ আছো, আর যিকেইটা মানুহে গালি পাৰি আছিল যে কম দামৰ গাড়ি আনা, ভাঙা চিঙা গাড়ি আনা বুলি কয়, এতিয়া ভাল গাড়িখিনি আনি আছো ন, সেইখিনি মানুহক অনুরোধ কৰিছো সোনকালে ভাল গাড়িখিনি লৈ মানে আমার গ্যারেজ খালি করে দিয়ে যাতে। বাকি যে কি নহোক বলো, এটা গ্র্যান্ড আইটেন চাও। বাকি আমার দাদুভাই ড্রাইভ করে আছে আজি নতুন গাড়ি, কেনেকা পাই আছে ভাইটি? ইঞ্জিন একদম মাখনের নিচিনা হয়ে আছে না, এটা মাখন মাখন কোয়া, এটা সোনকালে নিব, মাখন হয় না, মাখন হয়ে আছে ইঞ্জিন দেই, গাড়ি বহুত বঢ়িয়া হয়েছে। বাকি আমার কলকালিতেও মানে বহুত দিন লগ সব পোৱা নাছিলো, মাতিলো ঘপকে আহি গল, আর সরু কলালিটো এইটো এইটো ডাঙর কলালি, মানে ইহঁতক কইলো এই আমি গোলাঘাট আহি আছো ওলাই আহ বোলো, এটি ওলাই আহিলে রাস্তালে আমি চারিটাই গে আছো, আর চাও গ্যান আইডেন চাও, যদি পছন্দ লাগি যায় এটা দামে দরে মিলাই মিলি লই যাম। আর বলুকছুন চাই লো ফার্স্ট টাইম বলো, গোলাঘাটৰ পৰা আহি আছো আৰু বৰ্তমান পালোহি দেৰগাঁও। শ্বশুৰ বাড়ীত সোমাবলৈ অকণমান টাইমৰ অকণমান অসুবিধা হ'ল কাৰণে এতিয়া নোসোমালোঁ, ভাইটিটো আহিছিলে বাৰু সোনকালিটো, তাকে লগ কৰিলোঁ, আমাৰ লগত গৈছিলেও সি। তাৰপিছত কেছটো কি হ'ল, যিখন আমি আইটেন চাবলৈ গ'লোঁ, আইটেনখন একচুৱেলি আপোনাৰ আমি পেট্ৰল বুলি গৈ আছিলোঁ, তাত ডিজেল, আৰু আমাক দেখুৱাওঁতে মানে কওঁতে পেট্ৰল বুলি কৈ দিলে, আৰু ফটো দিয়া নাছিলে, ভিডিঅ' এটা কৰি দিছিলে জাষ্ট গাড়ীখন, তাত গৈ চালোঁ কণ্ডিশ্যন অলপ বেয়া গাড়ীখনৰ, আৰু ডিজেল গাড়ী মানে কণ্ডিশ্যন হিচাপত তো দামটো আমাৰ নিমিলিলে, ডিজেল গাড়ী হয়, ডিজেল আপোনাৰ আইটেন হয়, 2000 গ্ৰেণ্ড আইটেন আছিল, 2014 মান মডেল আছিল, তো গাড়ীখন এইটো কাৰণে আমি এনেকৈ অনা নহ'ল, আমি পেট্ৰল বুলি গৈছিলোঁ, পালোগৈ ডিজেল, ভালকৈ মানে কোৱাৰ অলপ খেলি মেলি হ'ল ইহঁতৰ, তেতিয়া উপায় নাই আৰু কি কৰিম, ইমান দূৰৰ পৰা গ'লোঁ, অকণমান কষ্ট হ'ল। বাকী আপোনাৰ এইখন এক্সেণ্ট এখন আনিলোঁ 2015 ডিচেম্বৰৰ হয়, আৰু এইখনৰ আমি দাম লগাই আছোঁ, দিনততো দেখালে বাহিৰটো দেখুৱালোঁ, ইণ্টেৰিয়ৰ কণ্ডিশ্যন বহুত বঢ়িয়া, মিউজিক চিষ্টেম বহুত বঢ়িয়া আছে আপোনাৰ, পিছফালেও বহুত বঢ়িয়া। আৰু দাদু আৰু মই ভলছটো আগত গ'লগৈ, দাদু দোকানলৈ গৈছে, আৰু দাদু আৰু মই এতিয়া বিন্দাছ ঘৰলৈ গৈ থাকিম। আৰুনো কি ক'ম, এখন আমি লগাই আছোঁ 260 ইনক্লুডিং ট্ৰান্সফাৰ, যদি আপোনালোকে ইণ্টাৰেষ্ট হয়, ফাৰ্ষ্ট অনাৰ কাৰ হয়, আৰু অনাৰ মই ক'লোৱেই, বাগানৰ মেনেজাৰ খুব ৱেল মেইনটেইন কৰি ৰাখিছে গাড়ীখন, আৰু টাইম টু টাইম অকল ডিলাৰত ছাৰ্ভিচ কৰি আহিছে, আৰু ছাৰ্ভিচ ট্ৰেকত চালেও আপোনালোকে পাব ডিলাৰতে ছাৰ্ভিচ কৰিছে, যি সলাবলগীয়া সব ডিলাৰতে সলায়। তো বাকি কি কম, গাড়িখন যদি এখনৰ প্ৰতি কোনোবা ইণ্টাৰেষ্ট আছে, এক্সেণ্ট মাইলেজ ধুনীয়াকৈ 15-16 পাব, যদি লওঁ বুলি কয় তো, যদি আপোনালোকে কোনোবা ইণ্টাৰেষ্ট আছে তেনে আমাক কল কৰক, আৰু লাগিলে পটাপট স্ক্ৰীণত লাগি থকা নাম্বাৰটো যোগাযোগ কৰক, ফটো শ্বুট আমি শ্বেয়াৰ কৰিম, তাৰপিছত লাগিলে ডাইৰেক্টলি আহিব পাৰিব, পচন্দ লাগিলে ডাইৰেক্ট উঠাব পাৰিব, ফাষ্ট অনাৰ কাৰ হয়, গাড়ী মজা হৈ আছে, নিজে চলাই চাওক। আৰু মই কৈছোঁ যদি কিবা অসুবিধা আছে বা ডাউট আছে আপোনালোকে ডাইৰেক্ট মেকানিক লৈ আহক, গাড়ী দেখুৱাওক, পচন্দ লাগিলে লৈ যাওক। বাকী আৰু কি ক'ম, আজি ইমান ক'লে, আপোনালোকে ইমান সময়লৈ ভিডিঅ'টো চোৱা কাৰণে বহুত বেছি ধন্যবাদ, নেক্সট ভিডিঅ'ত আকৌ লগ পাইছোঁ, বাই বাই, চি ইউ, লাভ ইউ, বাই বাই গাইজ।